পৰজাতিক ধ্বংস কৰাৰ পৰিকল্পনাৰে কিছুমান গেৰুৱা পোচাকধাৰীয়ে উচুটনি মন্তব্য দি আছে যে BTC বা BTAT পাই বড়োবিলাকে মিয়াৰ ভোট লৈ MP MCLA আৰু MLA হৈবা কি লাভ। গতিকে মই ভাবোঁ বজং দলে ইয়াৰ গান লৈ ট্ৰেইনিং কৰাটো কোনো বেয়া কাম হোৱা নাই। লগতে বড়োবিলাকে এনে ট্ৰেইনিং ঘৰে ঘৰে লোৱাৰ প্ৰয়োজনীয়তা আছে। এজন BJP নেতায়ে ছ'চিয়েল মিডিয়াত উচুটনি মন্তব্য কৰাৰ পিছতে যোৱা 3 আগষ্ট 2023 কোকৰাঝাৰ মাছমজিয়াত দুজন নিৰ্দোষী ব্যক্তিক্ৰমে মেঘনা ব্ৰহ্ম আৰু আক্তাৰ আলী আহমেদ নামৰ এজন বড়ো আৰু এজন মুছলিম সম্প্ৰদায়ৰ লগ দুজনক জানি বুজি গুৰুচুৰ সজাই মাগুৰমাৰী গাঁৱত মিণ্টু নলবাৰীয়া আৰু তেওঁৰ লগৰীয়াবিলাকে 25,000 নোপোৱাৰ তেওঁলোকক গুৰু বান্ধি অনা জুৰিৰে দুটা কোটাত বান্ধি ইচ্ছামতে বা ডালক লৈ দুহাতে ধৰি পিটন দিলে। ভৰিৰে লাট মাৰি বক্সিং দি যি ইচ্ছা তেওঁলোকে শাস্তি দিলে। এই দৃশ্যটো বড়ো আৰু মুছলিম সম্প্ৰদায়ৰ কাৰণে খুব দুখ লগা। গতিকে সি তাৰ উচিত শাস্তি পোৱাটো আমি বিচাৰোঁ। ইমান পাৱাৰ বজং দলৰ মিণ্টু নলবাৰীয়াক কোনে দিলে? নিজকে হিৰ' দেখুৱাই দুটা জাতিৰ মাজত কাজিয়া সৃষ্টি কৰাৰ এই মাত্ৰ পৰিকল্পনাৰে ঘটনাটো কৰিছে বুলি আমি ধৰিব পাৰিছোঁ, কিয়নো তেওঁলোকে উচুটনি মন্তব্য দিয়াৰ পিছতে এই ফল। গতিকে এই জুই নমোৱাৰ দায়িত্ব কিন্তু বঙালী সম্প্ৰদায় লোকৰ সকলৰো আছে, কিয়নো যদি বড়ো আৰু মুছলিম সম্প্ৰদায়ৰ মানুহবিলাকে যদি তেওঁৰ গুণ্ডাগিৰিৰ উচিত বিচাৰ যদি সঠিক টাইমৰ যদি নাপায় তেতিয়াহ'লে বড়োসকলে এনে বহি থাকিব বুলি মই নাভাবোঁ। যদি এই জুই বড়ো বঙালী ভাৰ্চাছ মুছলিম সম্প্ৰদায়ৰ লগ হৈ তেতিয়াহ'লে ইয়াৰ মূল হিৰ'টো হ'ব এই মিণ্টু নলবৰীয়াৰ হ'ব। গতিকে সময় থাকোঁতে বঙালী ভাইসকলৰো মিণ্টু নলবৰীয়াৰ ওপৰত উচিত বিচাৰ কৰাৰ প্ৰয়োজনীয়তা আছে বুলি মই ভাবোঁ, যাতে বড়ো আৰু মুছলিম সম্প্ৰদায় লগৰ জুই জ্বলাবলৈ গৈ যাতে নিজৰ জাতিৰ মাজত এই কালপ্ৰিতে যাতে লুকাই নলয়। আমি বড়ো জাতি কাকো জ্বলাবলৈ নাযায়, কিন্তু সদায় আমাৰ ঘৰ জ্বলাবলৈ অহা ব্যক্তি বড়ো সম্প্ৰদায়ৰ মানুহবিলাকে চাই থাকিব নেকি? আমি বড়ো মানুহবিলাকে শান্তি প্ৰিয়, আমি কোনো জাতিৰ শত্ৰু নহয় আৰু আমাক সদায় জ্বলাবলৈ চেষ্টা নকৰিব। বহু বড়ো জাতিৰ তেজ আৰু শহীদৰ বিনিময়ত আমি BTC বা BTR পাইছোঁ, কোনো জাতিৰ সহায়ত আমি BTT পোৱা নাই। এই BTC আমাৰ জীৱন আৰু তেজৰ লগত জড়িত আছে। গতিকে আমি ভাৰতৰ সংবিধানৰ যেনেকৈ অধিকাৰ প্ৰদান কৰিছে তাক সকলো জাতি গোষ্ঠীয়ে উপভোগ কৰাটো বিচাৰোঁ, কিন্তু পাগলৰ দৰে আচৰণ কৰাটো বড়ো জাতিয়ে সহ্য কৰি থাকিব নোৱাৰিব। গতিকে চব মিলি আমি শান্তিৰে BTC-ত বসবাস কৰি থকাটো আমি বিচাৰোঁ, আমি কামনা কৰোঁ। গতিকে অসম চৰকাৰ আৰু BTC চৰকাৰে তাৰ উচিত বিচাৰ কৰক বা সিদ্ধান্ত গ্ৰহণ কৰক, নহ'লে ইয়াৰ পৰিণাম কিন্তু বেয়া হ'ব বুলি মই ভাবোঁ, কিয়নো মণিপুৰৰ মেইথি আৰু কুকি সম্প্ৰদায়ৰ যেনেকৈ
কিছুমান নেতাবিলাক উচতিন দি যেনেকৈ পৰিসৃষ্টি আজি হ'ব লগা হ'ল ঠিক তেনেকৈ বিতৃতিটো হ'ব পাৰে। গতিকে সময় থাকোঁতে সব জাতিয়ে মিলি একেলগে শান্তিৰে বসবাস কৰি থকাটো আমি কামনা কৰিছোঁ। ইতি ধন্যবাদ।